পঞ্চায়ত প্ৰতিনিধি অথবা বিধায়কে নকৰা কাম কৰি দেখুৱালে তেওঁ। ব্যক্তিগত পুঁজিৰে জৰাজীৰ্ণ বাটপথ মেৰামতি কৰি চৰ্চাত জুৰিয়াৰ এজন বিশেষ ব্যক্তি। এই ব্যক্তিজন হৈছে জুৰিয়াৰ শিঙাৰীৰ তফাজুল হক মৰল। ৰাইজৰ সমস্যা হ'লে ওলাই আহে তেওঁ। গ্ৰাম্যাঞ্চলৰ জৰাজীৰ্ণ বাটপথে হওক অথবা ধৰ্মীয় অনুষ্ঠানৰ কাম কাজে হওক, যিকোনো ক্ষেত্ৰতে অসহায় লোকৰ কাষত থিয় দি নিষ্ঠা আৰু সততাৰে ৰাইজৰ সেৱা আগবঢ়াই আহিছে নগাঁও জিলাৰ শিঙাৰীৰ এইজন তফাজুল হক মৰলে। কামখিনি কৰি দিয়াৰ বাবে যে খুব ভাল পাইছে, মানে ৰাস্তা ঘৰৰ পৰা ওলাব নোৱাৰে, এইটোৰ কাৰণে মানে সিহঁতে খুব ভাল পাইছে আৰু কি। আৰু এইটো বৃহত্তৰ মাগুৰি দীঘুলাটি অঞ্চলবাসী ৰাইজৰ বাবে কিছু সকাহ পাইছে আজি। সকাহ পাইছে, যিমান সকাহ মানে সিহঁতে বহুত কষ্টমষ্ট কৰি আছে, এইটো কাৰণে মোৰ বেয়া লাগি আছে যে সেইকাৰণে আপুনি ওলাই আহিছে। সেইকাৰণে ওলাই আহিছোঁ। মোৰ ডাঙৰ দাদা আহিছিল, মোজামেল হক মৰল যে আহিছিল, এইজনে চাই গুচি গ'ল। চাই গুচি গৈ মানে কৈছে যে ৰাস্তাবিলাক বনাই টিপটপ কৰি দিয়া, মানুহে যাতে ওলাব পাৰে। এইসমূহ কাম কৰি আপোনাৰ খুব ভাল লাগে? নাই, এইবিলাক কাম কৰি মোৰ খুব ভাল লাগে। মই ৰাইজৰ কাম কৰিলে মোৰ ভাল লাগে, কৰিছোঁ, এইবাৰো কৰি আছোঁ আৰু কৰি থাকিম। এইটো ভন নকৰোঁ যাতে কোনোবা মানুহৰ কথালৈ মই ভন নকৰোঁ। পঞ্চায়ত প্ৰতিনিধি অথবা বিধায়কে নকৰা মাহগুৰি গাঁও পঞ্চায়তৰ অন্তৰ্গত এটি জৰাজীৰ্ণ পথ ব্যক্তিগত পুঁজিৰে মেৰামতি কৰি ৰাইজৰ মন জয় কৰিবলৈ সক্ষম হয়। বনালোঁ পঞ্চায়ত, মেম্বাৰ বনালোঁ, মেম্বাৰৰ পৰা আকৌ আমি সেই ভাইচ প্ৰেচিডেণ্ট বনালোঁ। এই এই ৰাস্তাৰ কামেই নাই, সেইবিলাকে ক'লে কৈ আজিকালি কি কাম নাই নহয়। এইটো কোনটো পঞ্চায়ত? এইটো মাহগুৰি পঞ্চায়ত। মাহগুৰি পঞ্চায়ত সিহঁতে একো কৰা নাই। আজি দেখা গৈছে এজন সমাজসেৱকে আপোনালোকৰ পথছোৱা মেৰামতি কৰি দিছে, তেখেতক সেইটো কাৰণে আমি অলপ ভাল পাইছোঁ। সেইজনতো ছচাইটিৰ উপসভাপতি হয়, সভাপতি হয়, আৰু সেইজনে আমাৰ দুখটো দেখি পেলাই সিহঁতে যিকেইটা ইটা পেলাইছে আমি বহুত শান্তি পাইছোঁ। আমি এটা বাইক লৈ ঘৰৰ পৰা ওলাব নোৱাৰোঁ, এনেকুৱা হৈ গ'ল। সমাজৰ হকে ওলাই অহা তফাজুল হক মৰলৰ এই কৰ্মৰাজিত মাহগুৰি দীঘলীয়াতে গাঁৱৰ ৰাইজ আপ্লুত হৈ তেওঁক অভিবাদন জনায়। তফাজুল হক মৰলৰ নিচিনা আৰু দহজন ওলাই আহক আৰু আমাৰ সমাজ ব্যৱস্থা আৰু এখোজ আগুৱাই লৈ যাওক, তাৰে কামনা সকলোৰে। আমাৰ তফাজুল হক মৰল শিঙিৰী সমবায়ৰ উপসভাপতি, সেই মানে মানুহৰ জৰুৰী, এনেকুৱা মানুহৰ আমাৰ গাঁৱৰ বা দুখীয়া গাঁৱৰ সহায় কৰাৰ কাৰণে মানে আমি খুব ভাল পাওঁ। সিহঁতক ৰাইজে ভোট দি পেলাই সিহঁতক প্ৰতিনিধি বনাইছোঁ। মাহগুৰি গাঁও পঞ্চায়তৰ প্ৰেচিডেণ্ট মেম্বাৰবিলাকে 5 বছৰত আমাৰ এইটো গাঁৱত বা দীঘলাটি গাঁৱত এনেকুৱা ৰাস্তাটো বেয়া হৈ আছে, সিহঁতক মানে মাটি বা কিবা এটা দি পেলাই সহায় কৰিব যে সিহঁতক 5 বছৰ আমি দেখা পোৱা নাই। সেইকাৰণে আমি তফাজুল হক মৰলক ধন্যবাদ জনাইছোঁ যাতে ৰাস্তাটো বনাই দিয়া আছে। বিগত দিনত আমাক তফাজুল হক মৰলক আমি ৰাইজে আগুৱাই কেনেকৈ নিব পাৰোঁ দিম, আৰু ৰাইজৰ সহযোগিতাহে ডাঙৰ মানুহ হ'ব বুলি আমাৰ আশা। গাঁও বহুত দিন ধৰি আমাৰ দীঘলীয়াটি গাঁৱৰ সমস্যা হৈ আছে, কোনো প্ৰতিনিধি আহি পেলাই আমাৰ ৰাস্তাটো, এইটো দীঘলীয়াটি মাগুৰি সংযোগী মাগুৰি সংযোগী দীঘলীয়াটি পথ, এইটো বহুত প্ৰতিনিধি আহে, আহি পেলাই চাই পেলাই আশা দিয়ে ৰাস্তাখন মোক দিম, তোমাক দিম, ভালি দিম, ইটা দিম, এনেকৈ কৈ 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 আজি 5 বছৰ গুচি গ'ল। আজি আমি সুখী হৈছোঁ যে আমাৰ মা শিঙাৰী সমবায় সমিতি উপসভাপতি আহি পেলাই আমাৰ ৰাস্তাটো চাই কালি চাই আজি কেইটামান ইটা দি পেলাই ৰাস্তাটো মেৰামতি কৰি দি আছে, আমি বহুত সুখী হৈছোঁ। মই কালি আহিলোঁ যে আবি হ'লোঁ, ৰাস্তাটো চাই মানুহ যাবলৈ ব্যৱস্থা নাই, সেইটো কাৰণে মানে মানুহ চলাচল কৰিবৰ কাৰণে ৰাস্তাটো মেৰামতি কৰি আছোঁ আৰু কি, যাতে ৰাস্তাটো চলিব পাৰে মানুহে, সেইটো কাৰণে ওলাই আহিছোঁ যাতে ৰাস্তাটো ঠিক হৈছে। আপোনাৰ নাম? মোৰ নাম তফাজুল হক মৰল। বতৰৰ পৰা দিলদাৰ হুছেইনৰ ৰিপৰ্ট, অসম টুডে'।